নমস্কাৰ, অন্য এটা গুৰুত্বপূৰ্ণ খবৰৰ সৈতে ষ্টুডিঅ'ত মই প্ৰণৱজ্যোতি বৰুৱা। আপুনি অনলাইনৰ সামগ্ৰী ক্ৰয় কৰোঁতে কেতিয়াবা ঠগ খাইছে নেকি? যদিহে আপুনি অনলাইনৰ সামগ্ৰী ক্ৰয় কৰোঁতে ঠগ খাইছে, তেন্তে এই খবৰ আপোনাৰ কাৰণে অত্যন্ত জৰুৰী, কিয়নো আপুনি অনলাইনত যেতিয়া সামগ্ৰী ক্ৰয় কৰে, আপুনি যেতিয়া অনলাইনৰ সামগ্ৰী ক্ৰয় কৰোঁতে আপুনি কেতিয়াবা প্ৰবঞ্চিত হয়, কিন্তু এতিয়াৰ পৰা আপুনি সেই প্ৰবঞ্চিত হ'ব নালাগে, কিয়নো এতিয়াৰ পৰা আপোনাৰ সমস্যা সমাধানৰ দিশে। এই মুহূৰ্তত জনাইছে এই খবৰটো। অনলাইনৰ জৰিয়তে সামগ্ৰী ক্ৰয় কৰা সকলৰ বাবে এক জৰুৰী খবৰ। অনলাইনত সামগ্ৰী ক্ৰয় কৰি ভাল পোৱা সকলৰ বাবে এইটো এটা অত্যন্ত জৰুৰী খবৰ। আৰু আপুনি অনলাইনৰ জৰিয়তে সামগ্ৰী ক্ৰয় কৰোঁতে কেতিয়াবা ঠগ খাইছে নেকি? আপুনি অনলাইনৰ জৰিয়তে সামগ্ৰী ক্ৰয় কৰোঁতে কেতিয়াবা প্ৰবঞ্চিত হৈছে নেকি? যদিহে আপুনি প্ৰবঞ্চিত হৈছে, তেন্তে এতিয়াৰ পৰা আপুনি দিব পাৰিব অভিযোগ। আপুনি এতিয়াৰ পৰা অভিযোগ দাখিল কৰিব পাৰিব। গ্ৰাহকৰ সমস্যাসমূহ সমাধানৰ বাবে মুকলি কৰা হৈছে ফোন নম্বৰ। গ্ৰাহকৰ যিসমূহ সমস্যা অনলাইন সামগ্ৰী ক্ৰয় কৰোঁতে, সেই সমস্যাসমূহ সমাধান কৰিবৰ ক্ষেত্ৰত এতিয়া ফোন নম্বৰ মুকলি কৰা হৈছে। 1915 নম্বৰত ফোন কৰি আপুনি দাখিল কৰিব পাৰিব অভিযোগ। 1915 নম্বৰত ফোন কৰি আপোনাৰ সমস্যাৰ বিৰুদ্ধে আপুনি অভিযোগ দাখিল কৰিব পাৰিব। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ জনাই আছোঁ। যিসকল ব্যক্তিয়ে অনলাইনৰ জৰিয়তে সামগ্ৰী ক্ৰয় কৰি ভাল পায়, সেইসকলৰ ব্যক্তিৰ কাৰণে এইটো এটা অত্যন্ত জৰুৰী খবৰ, কিয়নো আপুনি যদিহে সামগ্ৰী ক্ৰয় কৰোঁতে, অনলাইনৰ জৰিয়তে সামগ্ৰী ক্ৰয় কৰোঁতে কেতিয়াবা ঠগ খাইছে, তেনে আপোনাৰ সেই সমস্যা এতিয়া সমাধান কৰিব পাৰে আপুনি নিজেই। কাৰণ নেশ্যনেল কনজিউমাৰ হেল্পলাইন নাম্বাৰ এটা টোল ফ্ৰী নাম্বাৰ মুকলি কৰিছে। আপুনি সেই ফোন নাম্বাৰত ফোন কৰি আপোনাৰ অভিযোগ দাখিল কৰিব পাৰিব। আৰু 1915 নাম্বাৰত ফোন কৰি, নাম্বাৰটো মনত ৰাখিব, 1915, এই নাম্বাৰত আপুনি ফোন কৰি আপোনাৰ সমস্যাৰ বিৰুদ্ধে আপুনি অভিযোগ দাখিল কৰিব পাৰিব। আপোনাৰ যি সমস্যা আপুনি সমস্যা হৈছে, আপুনি সেই সমস্যাৰ সমাধানৰ কাৰণে আপুনি 1915 নম্বৰত আপুনি ফোন কৰি আপুনি অভিযোগ দাখিল কৰিব পাৰিব এতিয়াৰ পৰা। যিসকল ব্যক্তিয়ে অনলাইনৰ জৰিয়তে সামগ্ৰী ক্ৰয় কৰে, সেই ব্যক্তিসকলে 1915 নম্বৰত ফোন কৰি আপুনি অভিযোগ দিব পাৰিব। অনলাইনৰ জৰিয়তে সামগ্ৰী ক্ৰয় কৰা সকলৰ বাবে এটা জৰুৰী খবৰ এই মুহূৰ্তত জনাই আছোঁ। গ্ৰাহকৰ সমস্যাৰ বাবে ফোন নম্বৰ মুকলি কৰা হৈছে। গ্ৰাহকৰ সমস্যাসমূহ সমাধানৰ কাৰণে এতিয়া ফোন নম্বৰ মুকলি কৰা হৈছে। ৰাষ্ট্ৰীয় উপভোক্তা হেল্পলাইন নম্বৰত ফোন কৰক আৰু আপোনাৰ যি অভিযোগ আছে, সেই অভিযোগ আপুনি দাখিল কৰিব পাৰিব। আৰু ইয়াৰ কাৰণে আপুনি 1915 যি ফোন নম্বৰ, এই ফোন নম্বৰত আপুনি ফোন কৰি আপুনি অভিযোগ দাখিল কৰিব পাৰিব। আৰু আপোনাৰ যি অভিযোগ, সেই অভিযোগৰ ভিত্তিত তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰিব। আপোনাৰ সেই অভিযোগৰ ভিত্তিত তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰিব কৰ্তৃপক্ষই। অনলাইনৰ জৰিয়তে আপুনি সামগ্ৰী ক্ৰয় কৰোঁতে যদিহে আপুনি ঠগ খাইছে, তেন্তে এতিয়াৰ পৰা আপোনাৰ সেই সমস্যা সমাধান হ'ব, কাৰণ আপুনি ফোন কৰি আপুনি অভিযোগ দাখিল কৰিব পাৰিব। 1915 নম্বৰৰ জৰিয়তে আপুনি ফোন কৰি আপোনাৰ সমস্যা সমাধানৰ কাৰণে আপুনি অভিযোগ দাখিল কৰিব পাৰিব। ৰাষ্ট্ৰীয় উপভোক্তা হেল্পলাইন নম্বৰত ফোন কৰক আৰু আপুনি আপোনাৰ যি সমস্যা আছে, সেই সমস্যাৰ আপুনি সমাধানৰ কাৰণে আপুনি অভিযোগ দাখিল কৰিব পাৰে এতিয়াৰ পৰা। 1915 ফোন নম্বৰত আপুনি ফোন কৰি আপোনাৰ সমস্যাৰ আপুনি অভিযোগ দাখিল কৰিব পাৰে। আৰু যিসকল ব্যক্তিয়ে অনলাইনৰ জৰিয়তে সামগ্ৰী ক্ৰয় কৰি ভাল পায়, সেইসকল ব্যক্তিৰ কাৰণে এই খবৰটো অত্যন্ত জৰুৰী, কাৰণ আপোনাৰ সেই সমস্যা সমাধান হোৱাৰ দিশে, কাৰণ এতিয়াৰ পৰা আপোনাৰ সেই সমস্যাসমূহৰ সমাধানৰ কাৰণে আপুনি 1915 নম্বৰত ফোন কৰি আপুনি অভিযোগ দাখিল কৰিব পাৰে আৰু আপোনাৰ অভিযোগৰ ভিত্তিত তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰিব কৰ্তৃপক্ষই। ৰাষ্ট্ৰীয় উপভোক্তা হেল্পলাইন নম্বৰত ফোন কৰিব লাগিব আপুনি। ৰাষ্ট্ৰীয় উপভোক্তা হেল্পলাইন নম্বৰটো মই পুনৰবাৰ কৈ দিছোঁ, 1915, সেই নম্বৰত আপুনি ফোন কৰি আপুনি অভিযোগ দাখিল কৰিব পাৰে। আপুনি যদি সামগ্ৰী যেতিয়া আপুনি ক্ৰয় কৰে অনলাইনৰ জৰিয়তে, যেতিয়া আপুনি সামগ্ৰী ক্ৰয় কৰে, আপুনি যদি ঠগ খায়, আপুনি যেতিয়া প্ৰবঞ্চিত হয়, তেন্তে আপুনি এতিয়াৰ পৰা ফোন কৰি আপুনি অভিযোগ দাখিল কৰিব পাৰিব। ৰাষ্ট্ৰীয় উপভোক্তা হেল্পলাইন নম্বৰৰ জৰিয়তে আপুনি ফোন কৰি আপোনাৰ যি সমস্যা আছে, সেই সমস্যা সমাধানৰ কাৰণে এতিয়াৰ পৰা আপুনি অভিযোগ দাখিল কৰিব পাৰিব। ৰাষ্ট্ৰীয় উপভোক্তা হেল্পলাইন নম্বৰটো পুনৰবাৰ জনাই দিছোঁ মই, 1915, এই নম্বৰত আপুনি ফোন কৰি আপুনি এতিয়াৰ পৰা অভিযোগ দাখিল কৰিব পাৰিব। এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত, অনলাইনৰ জৰিয়তে সামগ্ৰী ক্ৰয় কৰা যিসকল ব্যক্তি, সেই ব্যক্তিসকলৰ কাৰণে এইটো অত্যন্ত এটা জৰুৰী খবৰ, কাৰণ আপুনি যদিহে কেতিয়াবা অনলাইনৰ জৰিয়তে সামগ্ৰী ক্ৰয় কৰোঁতে ঠগ খাইছে বা প্ৰবঞ্চিত হৈছে, তেন্তে এই খবৰটো আপোনাৰ কাৰণে অত্যন্ত জৰুৰী।
কিয়নো এতিয়াৰ পৰা আপুনি আপোনাৰ সমস্যাসমূহ সমাধানৰ কাৰণে আপুনি ফোন কৰি অভিযোগ দাখিল কৰিব পাৰিব আৰু আপোনাৰ অভিযোগৰ ভিত্তিত ৰাষ্ট্ৰীয় উপভোক্তা হেল্পলাইন নাম্বাৰ 1915 আপুনি ফোন কৰি আপোনাৰ অভিযোগ দাখিল কৰিব পাৰিব আৰু তাৎক্ষণিকভাৱে আপোনাৰ অভিযোগৰ ভিত্তিত তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰিব কৰ্তৃপক্ষই অনলাইনৰ জৰিয়তে সামগ্ৰী ক্ৰয় কৰি ভাল পোৱা সকলৰ কাৰণে অত্যন্ত এটা জৰুৰী খবৰ এই মুহূৰ্তত জনাই আছো অনলাইনৰ জৰিয়তে সামগ্ৰী ক্ৰয় কৰি যদিহে আপুনি কেতিয়াবা হক খাইছে বা প্ৰবঞ্চিত হৈছে তেন্তে এই খবৰটো আপোনাৰ কাৰণে অত্যন্ত জৰুৰী এতিয়াৰ পৰা আপুনি আপোনাৰ সমস্যাসমূহ সমাধানৰ কাৰণে আপুনি ফোন কৰি আপুনি অভিযোগ দাখিল কৰিব পাৰিব ৰাষ্ট্ৰীয় উপভোক্তা হেল্পলাইন নাম্বাৰ যিটো 1915 সেই নাম্বাৰত আপুনি ফোন কৰি অভিযোগ দাখিল কৰিব পাৰিব আৰু আপোনাৰ অভিযোগৰ ভিত্তিত তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰিব কৰ্তৃপক্ষই অনলাইনৰ জৰিয়তে সামগ্ৰী ক্ৰয় কৰি যিসকল ব্যক্তিয়ে ভাল পায় বা সেইসকল ব্যক্তিৰ কাৰণে এইটো অত্যন্ত এটা জৰুৰী খবৰ কাৰণ আপুনি যদিহে কেতিয়াবা ঠগ খাইছে বা কেতিয়াবা প্ৰবঞ্চিত হৈছে অনলাইন সামগ্ৰী ক্ৰয় কৰোঁতে আৰু এতিয়াৰ পৰা আপোনাৰ সেই সমস্যা সমাধান হ'ব কাৰণ আপুনি এতিয়াৰ পৰা অভিযোগ দাখিল কৰিব পাৰিব ৰাষ্ট্ৰীয় উপভোক্তা হেল্পলাইন নাম্বাৰ মুকলি কৰিছে 1915 এই নাম্বাৰত আপুনি ফোন কৰি আপুনি অভিযোগ দাখিল কৰিব পাৰিব আৰু আপোনাৰ অভিযোগৰ ভিত্তিত তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰিব কৰ্তৃপক্ষই আপোনাৰ যি অভিযোগ সেই অভিযোগৰ ভিত্তিত এতিয়াৰ পৰা তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰিব কৰ্তৃপক্ষই ৰাষ্ট্ৰীয় উপভোক্তা হেল্পলাইন নাম্বাৰ 1915 এই নাম্বাৰত আপুনি ফোন কৰিব পাৰে আৰু ফোন কৰি আপুনি যি সমস্যাৰ সন্মুখীন হৈছে সেই সমস্যাৰ কথা আপুনি অৱগত কৰিব পাৰে আৰু আপুনি 1915 এই নাম্বাৰত আপুনি ফোন কৰি আপুনি অভিযোগ দাখিল কৰিব পাৰে আপুনি যি সমস্যাৰ সন্মুখীন হৈছে সেই সমস্যাৰ কথা আপুনি উল্লেখ কৰিব পাৰে আৰু আপোনাৰ অভিযোগৰ ভিত্তিত তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰিব কৰ্তৃপক্ষই এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ অনলাইনৰ জৰিয়তে সামগ্ৰী ক্ৰয় কৰি ভাল পোৱা ব্যক্তিসকলৰ কাৰণে এটা জৰুৰী খবৰ কিয়নো আপুনি হয়তো কেতিয়াবা অনলাইনৰ জৰিয়তে সামগ্ৰী ক্ৰয় কৰোঁতে কেতিয়াবা প্ৰবঞ্চিত হৈছে হয়তো কেতিয়াবা ঠগ খাইছে কিন্তু এতিয়াৰ পৰা আপোনাৰ সেই সমস্যা সমাধান হ'ব কাৰণ ৰাষ্ট্ৰীয় হেল্পলাইন নাম্বাৰৰ জৰিয়তে আপুনি ৰাষ্ট্ৰীয় উপভোক্তা হেল্পলাইন নাম্বাৰ আপুনি ফোন কৰি আপোনাৰ অভিযোগ দাখিল কৰিব পাৰে আৰু আপোনাৰ অভিযোগৰ ভিত্তিত কৰ্তৃপক্ষই তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰিব আৰু গ্ৰাহকৰ সমস্যাসমূহ সমাধান কৰিবৰ কাৰণে ফোন নাম্বাৰ মুকলি কৰিছে ফোন নাম্বাৰটো পুনৰবাৰ জনাই দিছোঁ 1915 এই নাম্বাৰত আপুনি ফোন কৰি আপোনাৰ অভিযোগ দাখিল কৰিব পাৰে আৰু আপোনাৰ অভিযোগৰ ভিত্তিত তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰিব কৰ্তৃপক্ষই যিসকল ব্যক্তিয়ে অনলাইনৰ জৰিয়তে সামগ্ৰী ক্ৰয় কৰি ভাল পায় বা সেইসকল ব্যক্তিৰ কাৰণে অত্যন্ত এটা জৰুৰী খবৰ এই মুহূৰ্তত জনাই আছোঁ কিন্তু আপুনি কেতিয়াবা হয়তো অনলাইনৰ জৰিয়তে সামগ্ৰী ক্ৰয় কৰোঁতে কেতিয়াবা প্ৰবঞ্চিত হৈছে হয়তো আপুনি কেতিয়াবা অনলাইনৰ জৰিয়তে সামগ্ৰী ক্ৰয় কৰোঁতে ঠগ খাইছে আপোনাৰ সেই যিসমূহ সমস্যা সেই সমস্যাসমূহ এতিয়াৰ পৰা সমাধান হ'ব কাৰণ ৰাষ্ট্ৰীয় উপভোক্তা হেল্পলাইন নাম্বাৰ মুকলি কৰা হৈছে সেই হেল্পলাইন নাম্বাৰত আপুনি ফোন কৰি আপুনি অভিযোগ দাখিল কৰিব পাৰে আপুনি যিসমূহ সমস্যাৰ সন্মুখীন হৈছে সেই সমস্যাসমূহৰ কথা আপুনি অৱগত কৰিব পাৰে আৰু আপোনাৰ সমস্যাসমূহৰ ওপৰত নিৰ্ভৰ কৰি সমস্যাসমূহৰ ওপৰত ভিত্তি কৰি কৰ্তৃপক্ষই তাৎক্ষণিক ব্যৱস্থা গ্ৰহণ কৰিব